Hey aspirant, এই ভিডিওটোত মই ভট্টদেৱ ইউনিভাৰ্চিটিত কি সাবজেক্ট আছে ইয়াতে ফৰ্ম ফিল আপ কৰিবৰ কাৰণে তোমাক মিনিমাম পাৰ্চেন্টেজ কিমান লাগিব CUET থ্ৰুৰে এডমিশন হ'ব নেকি ইয়াতে হোস্টেল আছে নে নাই এডমিশন ফিজ কিমান হ'ব এনেকুৱা সৰু কথা ডিসকাস কৰিম সো লেটস ষ্টাৰ্ট দা ভিডিও একদম প্ৰথমে মই কোৰ্সৰ কথা কও তুমিও যাতে গম পোৱা তোমাৰ মনৰ পছন্দৰ সাবজেক্ট ইয়াতে আছে নে নাই সায়েন্সত ইয়াতে তোমালোকে অনাৰ্সৰ কাৰণে টোটাল 7টা সাবজেক্ট পাবা আৰু হেকেটা হৈছে বটানী কেমিষ্ট্ৰি কম্পিউটাৰ সায়েন্স এণ্ড ইঞ্জিনিয়াৰিং ম্যাথছ ফিজিক্স ষ্টেটিষ্টিক্স আৰু জুলজি আৰ্টছত আছে অনাৰ্সৰ কাৰণে টোটাল 11টা সাবজেক্ট হেকেটা হৈছে এছামিজ ইকোনমিক্স এডুকেশ্যন ইংলিশ জিওগ্ৰাফি হিষ্ট্ৰি মাস কমিউনিকেশ্যন এণ্ড জাৰ্নালিজম ফিলসফি সোশিয়োলজি পলিটিক্যাল সায়েন্স আৰু সংস্কৃত এতিয়া আহিলে আমাৰ সিট কেপাসিটিৰ কথা অসমীয়াত তোমালোকৰ সিট আছে 100 ইকোনমিক্সত আছে 55 এডুকেশ্যনত 40 ইংলিশত 60 জিওগ্ৰাফিত 45 হিষ্ট্ৰিত 55 মাস কমিউনিকেশ্যনত 30 ফিলসফিত 65 সোশিয়োলজিত 40 পলিটিক্যাল সায়েন্সত 100 সংস্কৃতত 10 বটানীত আছে 60 কেমিষ্ট্ৰিত আছে 50 কম্পিউটাৰ সায়েন্সত আছে 30 ম্যাথছত 75 ফিজিক্সত 50 ষ্টেটিষ্টিক্সত আছে 20 আৰু জুলজিত আছে 65 জিওগ্ৰাফিৰ সায়েন্সৰ কাৰণে 10টা আছে আৰু আৰ্টছত মই কলোৱে 45 আছে বুলি আকৌ ইকোনমিক্স আৰু সায়েন্সৰ খিনিৰ কাৰণে 10টা সিট আছে এতিয়া আহিলে আমাক কিমান পাৰ্চেন্টেজ লাগিব বা তোমাৰ কিমান পাৰ্চেন্টেজ থাকিলে তুমি ইয়াতে ফৰ্ম ফিল আপৰ কাৰণে এলিজিবল হ'বা মিনিমাম তোমাক 45% লাগিবই তেতিয়াহে ইয়াত তুমি ফৰ্ম ফিল আপ কৰিব পাৰিবা ইয়াতে তোমালোকৰ 12ৰ মাৰ্কৰ ওপৰত তো এডমিশন হ'ব আৰু জিবিলাকে CUET এক্সাম দিছিলা তোমালোকে CUET থ্ৰুৰেও এডমিশন ল'ব পাৰা যেনে তোমাৰ অসমীয়াত 100 সিট আছিল অনাৰ্সৰ কাৰণ তাৰে 80 তোমাৰ মেৰিটৰ ওপৰত হ'ব আৰু 20 CUET থ্ৰুৰে হ'ব তো মই ইয়াতে স্ক্ৰিনত লগাই দিছো তোমালোকে চাই ল'বা বহুতে মোক ফি ষ্ট্ৰাকচাৰৰ কথা হুদা দে সৰকাৰী নিয়ম অনুসৰিয়ে হয় কিছুমান সাবজেক্টত আৰু কিছুমান সাবজেক্ট যেনে সেলফ ফাইনান্স থাকে হেবিলাকত অকনমান বেছি হয় আৰু মই সেলফ ফাইনান্স কিনিয়ে বেছিভাগ কৈ দিও ইয়াতে মাস কমিউনিকেশ্যনত তোমালোকৰ খৰচ পৰিব 12000 আৰু সোশিয়োলজি যদি পঢ়া তেনে হলে পাৰ সেমিস্টাৰ খৰচ পৰিব 6000 BSc কম্পিউটাৰ সায়েন্সত অনাৰ্স কৰিলে এডমিশন ফিজ লাগিব 34000 বহুতৰে হোস্টেল আছে না নাই জানিবৰ মন থাকে তো ইয়াতে দুখন গাৰ্লছ হোস্টেল আছে টোটাল 100 সিটৰ এখনত আছে 28 সিট আৰু এখনত 72